দিন্দামানো মাইললে তাত কলে বোলে টাইপ মরা আছে, এইটো নহব বোলে, আমি লব নোৱাৰো। আগৰ পৰা ভোট দি আহিছে, বছৰ দি আহিছে, এইবাৰো দিবলৈ আহিছিলে, কিন্তু এতিয়া চাইছো তাত ডেট ওলাইছে বোলে, ৰঙা চেন মৰা আছে ডেট বুলি কৈছে, মানে ৰঙা চি আহি সেই মৰা আছে বুলি ক'লে, ভোট দিব নোৱাৰিলে, ভোট দিব নোৱাৰিলে, ভোট দিব নোৱাৰে বুলি কৈছে, কিন্তু মানুহটো জীয়াই আছে। আমাৰ এখেত হৈছে শ্ৰী লিকিন কুৰ্মী, আৰু আমাৰ 1 নং দমৰলং ভোট চেণ্টাৰ হয়, আৰু এখেতে প্ৰত্যেক বছৰে ভোট সাব্যস্ত কৰে, আৰু এখেতৰ বয়স প্ৰায় 65 বছৰমান হৈছে, কিন্তু এতিয়া তেখেতৰ মৃত্যু বুলি এবাৰ ভোটাৰ লিষ্টত আহিছে, গতিকে তেওঁ ভোটদান কৰিবলৈ সোমাইছিলে, কিন্তু পলিং অফিচাৰসকলে তোমাৰ মৃত্যুৰ লিষ্ট আহিছে, গতিকে তুমি ভোটটো দিব নোৱাৰা বুলি কৈ তেখেতক বাহিৰলৈ ওলাই পঠিয়ালে। তেতিয়া আমাৰ অনুৰোধ যাতে জীৱিত লোকসকলে যদি মৃত বুলি আহে তেনেহ'লে চৰকাৰৰ পৰা পাবলগীয়া প্ৰাপ্যখিনি পৰাটো বঞ্চতীয় হৈ পৰিব, সেই গতিকে আমাৰ অনুৰোধ যাতে এনেকুৱা নকৰে পৰৱৰ্তী সময়ত, যাতে এইবিলাক দৃষ্টিগোচৰ ৰাখে বুলি আমাৰ অনুৰোধ থাকিল।